ভাৰতৰ এশ ফুট উচ্চতাৰ যিটো ৰাষ্ট্ৰীয় পতাকা অসম অইল সংমণ্ডল ভাৰতীয় তেল নিগমৰ উদ্যোগত ডিগবৈত পোনপ্ৰথমবাৰৰ বাবে যিহেতু ইয়াত উন্মোচন কৰা হৈছিল দুহেজাৰ তেইছ চনৰ যিটো পোন্ধৰ মে' তাৰিখে ইতিমধ্যে দেখা গৈছে এই যি ৰাষ্ট্ৰীয় পতাকাখন বৃহৎ উচ্চতাৰ আজি দেখা গৈছে এনেদৰে পৰি ৰৈছে খুব দুখ লগাৰ এক পৰিস্থিতি কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই যিহেতু কেন্দ্ৰীয় যিটো পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলী তেওঁ যিহেতু নিজেই ইয়াত উপস্থিত আছিলে এই যি পতাকাখন উন্মোচনৰ সেই উক্ত পবিত্ৰ দিনটোত কিন্তু বৰ্তমান দেখা গৈছে এই পতাকাখন এনেদৰে পৰি ৰৈছে কিন্তু বৰ্তমানে এই পতাকাখনক লৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই স্থানীয় যি সচেতন ৰাইজ লগতে ভাৰতীয় তেল নিগম অসম তেল সংমণ্ডলৰ যিসকল বিষয়বীয়া আছে আৰু ইতিমধ্যে দেখা গৈছে এই পতাকাখন যি স্থানত পৰি ৰৈছে সেই স্থান যিহেতু আহ ডিগবৈ চহৰৰ একেবাৰে মাজমজিয়া এক প্ৰাণ কেন্দ্ৰ বুলি এক স্থান বুলি যিহেতু আমি ক'ব লাগিব আৰু সেই স্থানতে এই পতাকাখন এনেদৰে পৰি ৰৈছে আৰু বৰ্তমান দিগবৈৰ এজন সচেতন ব্যক্তি যিহেতু এই পতাকাখন প্ৰত্যক্ষ কৰিছে আৰু তেওঁ যিহেতু নিজে আহি উপস্থিত হয় সেই পতাকাখন সেই স্থানৰ পৰা তেওঁ তুলিবলৈ তুলি লৈছে আৰু তাৰপিছত দেখা গৈছে এই বিৰূৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সচেতন মহলৰ মাজত কিয়নো এনেধৰণে এক পবিত্ৰ যিহেতু যি এই ৰাষ্ট্ৰীয় পতাকা এই পতকাখনৰ যি ধৰণৰ এক গতি হৈছে এনেদৰে পৰি ৰৈছে যিহেতু এশ ফুট উচ্চতাৰ এই পতাকা আৰু এই পতাকাখনক লৈ এতিয়া চৌদিশে এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমাৰ লগত আছে সেই যিজন ব্যক্তি যিজন ব্যক্তিয়ে এই পতাকাখন যিহেতু তেওঁ নিজে প্ৰত্যক্ষ কৰিছে আৰু খুব সুন্দৰভাৱে তেওঁ সেই পতাকাখন উঠাই লৈছে আৰু কি ক'ব দাদা খুব দুখ লগা এক বিষয় প্ৰতিক্ৰিয়াৰ সৃষ্টি সঁচাকৈ সঁচাকৈ বাইদেউ বৰ দুখ লগা কথা মই এইফালেদি যাওঁতে ডিগবে খেলাবৰ ফালে যাওঁতে গাড়ী লৈ মোৰ যিহেতু ডিগবেদ ইণ্টাৰনেট চাৰ্ভিছ আছে মোৰ এইফালে ইণ্টাৰনেটৰ তাৰ শিঙিছিল মই এইফালৰ পৰা যাতে পতককৈ লক্ষ্য কৰিলো যে এইখন পতাকা ৰাষ্ট্ৰীয় পতাকা তলত পৰি আছে মোৰ ইমান বেয়া লাগিল মই ঘূৰি আহিলো ঘূৰি আহি সেইখন পতাকা দেখিছো তাৰ ওচৰৰ মানুহে কোৱা মতে ৰাতি চাৰে এঘাৰটা যি বতাহ ধুমুহা আহিছিল তাতে পৰিছে অতিকৈ দুখ লগ পতকা কথা ইমান ডাঙৰ এখন পতাকা আমাৰ ৰাষ্ট্ৰীয় সন্মানৰ বস্তু যিখন পতাকা আমি কিতাপত পঢ়িছিলোঁ কৰ্ণতা শ্বহীদ হওঁতে পতাকাখন মাটিত পৰিব দিয়া নাছিল নেক্সটজনে তেওঁ গুলি খাই তথাপি পতাকাখন সেই পতাকা আজি আঠ ন ঘণ্টা ধৰি তলত পৰি থকাটো দুখৰ কথা এই আজি ইয়াতে ডিগব ইমান প্ৰশাসনৰ মানুহ থাকোঁতো কিয় এনেকুৱা হৈছে মই বুজিব পৰা নাই পৰাটো ডাঙৰ কথা নহয় বৰ্ডাৰত পৰিল কিন্তু চাৰে এঘাৰটালৈকে বাৰটালৈকে কিয় পৰি থাকিবলৈ ফালে ইমান সন্মানীয় বস্তু আজি আমি অতিকৈ বেয়া লাগিছে ফোনত মনত মানে মোৰ ইমান বেয়া লাগিছে যে আমি ৰাষ্ট্ৰীয় পতাকাখনত আমি সন্মান দিব পৰা নাই এশফুৰ উচ্চতাৰ এখন পতাকা এক বৃহৎ পতাকা আৰু ক'ব লাগিব যিটো যোৱাকালি নিশাৰ ভাগৰ বা এতিয়া যথেষ্ট সময় হৈছে এতিয়ালৈকে পতাকাখন পৰি ৰৈছে কোনো গুৰুত্ব প্ৰদান কৰা নাই যিহেতু চাৰিআলি বজাৰ মাজ কেন্দ্ৰস্বৰূপ এটা স্থানত পৰি ৰৈছে হয় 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 এইটো কথা সঁচাকৈ এইটো কেন্দ্ৰৰ এনে চাৰিআলি মাজমজিয়া এইটো ভলব পইণ্ট চবেই জানে আৰু ৰাষ্ট্ৰীয় আমাৰ ৰামেশ্বতী ডাঙৰীয়াৰ নেতৃত্বতে এইখন শুনামতে আৰু যে এইখন পতাকা ইয়াত উত্তোলন কৰা হৈছিল গতিকে অতি দুখৰ বিষয় এখন তলত পৰি থকাৰ কাৰণে আৰু ইয়াত ডিগবৈ এইটো মেইন টাউনত গতিকে ইয়াতো যথেষ্ট প্ৰশাসনৰ মানুহো আছিল ওচৰতে চাবলৈ গ'লে ঔদ্যোগিক সুৰক্ষা বাহিনীও আছিল চি আৰ পি কেম্পো আছিল কিয় গুৰুত্ব নল'লে কি কথা ক'ত কমিউনিকেশ্যন গেপ হ'ল আমি ধৰিব পৰা নাই গতিকে আমি ভাবোঁ এইটো বৰ ডাঙৰ কথা গতিকে মই এইখন উঠাই লৈছোঁ আৰু মই এইখন ডিগবৈ থানাত চমজাই দিয়াৰ মানে নিজকে ভাবিছোঁ যে এইখন থানাত দি দিয়াই ভাল হ'ব সেইকাৰণে মই এইখন লৈ মই থানালৈ যোৱাৰ পৰিকল্পনা কৰিছোঁ জমা দিবৰ বাবে নিশ্চয় যিহেতু ক'ব লাগিব এক স্বাভিমানৰ প্ৰতীক যিহেতু ৰাষ্ট্ৰীয় যি পতাকা এই পতাকাখন যিহেতু এশপুট উচ্চতাৰ যিহেতু তেইছ চনৰ এই পোন্ধৰ মে তাৰিখে যিটো উন্মোচন কৰা হৈছিলে ইয়াৰ যিটো স্থানীয় বিধায়ক উপস্থিত আছিলে ইয়াৰ যিটো পেট্ৰলিয়াম মন্ত্ৰী যিটো ৰামেশ্বৰ তেলী উপস্থিত আছিলে আৰু ক'ব লাগিব যিহেতু এই পতাকাখন খুব দুখ লগা অৱস্থাত যোৱাকালি নিশা ভাগৰ প্ৰায় এঘাৰমান বজাৰ পৰা এক বঁটা ধুমত এনেদৰে পৰি ৰৈছে বুলি কৈছে আৰু যিহেতু ইয়াত ভাৰতীয় তেল নিগম অসম তেল সংমণ্ডলৰ যিসকল লোক আছিল তেওঁলোকে নিজেই ইয়াত উপস্থিত থাকি এই যি ৰাষ্ট্ৰীয় পতাকাখন এশপুট উচ্চতা ইয়াত উন্মোচন কৰিছিলে আৰু আজি এতিয়া বৰ্তমান যথেষ্ট সময় হৈ গৈছে এই সময়লৈকে পতাকাখন এনেদৰে পৰি ৰৈছিলে আৰু স্থানীয় এজন আহ সচেতন ব্যক্তিয়ে পতাকাখন প্ৰত্যক্ষ কৰি এনেদৰে উঠাই লৈছে যিহেতু ক'ব লাগিব আহ ডিগব আৰক্ষী থানা তেওঁ যিহেতু এই পতাকাখন চমজাই দিয়াৰ যিহেতু ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যে জানিব দিছে ডিগবৰ সেই স্থানীয় সচেতন ব্যক্তিজন যিহেতু আহ আৱেল বুলি আমি জানিব পাৰিছো তেখেতে যিহেতু এই পতাকাখন প্ৰত্যক্ষ কৰিছিল আৰু ইতিমধ্যে তেওঁ সেই পতাকাখন সুন্দৰভাৱে উঠাই লয় সুৰক্ষিত অৱস্থাত ডিগব আৰক্ষী থানা চমজাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে